নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সংগীতা। আজি আপোনালোকৰ মাজলৈ পুনৰ আহিলোঁ। আজি লৈ আছোঁ মই আপোনালোকৰ বাবে এটা ভেজ ম'ম' ৰেচিপি। ম'ম' বুলি ক'লে হয়তো বহুতৰ মনলৈ আহিব পাৰে ষ্টিমাৰ, খৰাহী এইবোৰ নোহোৱাকৈ কেনেকৈ ম'ম' হ'ব, নহয় জানো? গতিকে আজি মই আপোনালোকক এই ভিডিঅ'ত ষ্টিমাৰ, খৰাহী নোহোৱাকৈ যে অতি সহজতে ম'ম' বনাব পাৰি তাকে দেখুৱাবলৈ লৈছোঁ। আৰু লগতে সকলোৱে বনাব পৰা কেইটামান অতি সহজ ম'ম'ৰ চেপ। তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই গৈ থাকক। আৰু যদিহে আপোনালোকৰ মোৰ এই ম'ম' বনোৱা পদ্ধতিটো ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল নতুন বন্ধুৱে প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহে আহিবলগীয়া মোৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। তেনেহ'লে বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁগৈ। ম'ম' বনাবলৈ মই প্ৰথমে ৰেডি কৰি লওঁ ম'মৰ ডোটো। তাৰ কাৰণে মই ডাঙৰ বাটি এটাত 2 কাপ ময়দা ভালকৈ চালি লৈ দিছোঁ। ময়দাখিনি আপোনালোকে কম বেছি নিজৰ জোখমতে লৈ ল'ব। এতিয়া মই ইয়াতে সৰু চামুচ এখনেৰে আধা চামুচ নিমখ দি দিছোঁ আৰু লগতে ডাঙৰ চামুচ এখনেৰে এচামুচ ৰিফাইন তেলো দি দিছোঁ। এতিয়া মই গোটেইখিনি বস্তু ভালকৈ মিহলাই ল'ম আৰু ময়দাখিনিৰ এটা অলপ কোমল ডো প্ৰস্তুত কৰি ল'ম। ম'মৰ ডোটো আমাৰ ঠিক ৰুটিৰ ডোটোৰ নিচিনা হ'ব লাগে। ময়দাখিনি মঠিবলৈ এয়া মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। গৰম পানী ব্যৱহাৰ কৰিলে ম'ম'কেইটা খাবলৈ ধুনীয়া কোমল হয়, নহ'লে ম'ম'কেইটা খাবলৈ অকণমান চিকটা হৈ যায়। এয়া চাওক, ময়দাখিনি মই এনেকৈ অলপ কোমলকৈ মঠি ল'লোঁ। এতিয়া মই এই ময়দাখিনি আধা ঘণ্টাৰ বাবে এনেকৈ ঢাকি থৈ দিম। তেতিয়ালৈ মই ম'মৰ ষ্টাফিংটোকে ৰেডি কৰি লওঁ। ইয়াতে লৈ লৈছোঁ মই 5টা মিডিয়াম চাইজৰ পিঁয়াজ, এটা সৰু চাইজৰ বন্ধাকবি, 2টা গাজৰ, কেইটামান বিন আৰু অকণমান মান ধনিয়া। আপোনালোকে ইয়াতে যিকোনো ধনিয়া ব্যৱহাৰ কৰিব পাৰে। মান ধনিয়া দিলে ম'ম'টো খাবলৈ বহুত ধুনীয়া টেষ্ট হয়, সেইকাৰণে মই ইয়াতে মান ধনিয়া ব্যৱহাৰ কৰিছোঁ। এই গোটেইখিনি বস্তু মই বাকলি গুচাই ধুনীয়াকৈ ধুই লৈছোঁ। এতিয়া মই এই গোটেইখিনি বস্তু ধুনীয়া মিহি মিহিকৈ কুটি ল'ম। এয়া চাওক, গোটেইখিনি চব্জি মই এনেকৈ অলপ মিহি মিহিকৈ কুটি ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে গাজৰ আৰু বন্ধাকবিখিনি ৰুকনিত ৰুকিও ল'ব পাৰে, কিন্তু পিঁয়াজখিনি নুৰুকিব। পিঁয়াজখিনি ৰুকিলে পিঁয়াজত থকা ৰসখিনি গোটেই ওলাই যাব আৰু ম'ম'টো খাবলৈ ইমান টেষ্ট নহ'ব। আৰু যদি আপোনালোকৰ চব্জি কাটাৰ আছে তেনেহ'লে তাতেও ধুনীয়া মিহিকৈ কুটি ল'ব পাৰে। এতিয়া মই ইয়াতে সৰু চামুচ এখনেৰে এচামুচ আদা নহৰু পেষ্ট দি দিছোঁ। এয়া দিছোঁ সৰু চামুচ এখনেৰে এচামুচ চয়া চচ। জালুকৰ গুড়ি দিছোঁ সৰু চামুচ এখনেৰে আধা চামুচ। জালুকৰ গুড়ি আপোনালোকে কম বেছি নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াতে কেঁচা জলকীয়াও দিব পাৰে। মই কিন্তু ইয়াতে জলকীয়া ব্যৱহাৰ কৰা নাই। এতিয়া মই ইয়াতে সৰু চামুচ এখনেৰে 1.5 চামুচ মিঠাতেল দি দিছোঁ। এই মিঠাতেলখিনি কিন্তু ম'মৰ চিক্ৰেট। এই মিঠাতেলখিনিয়ে ম'মৰ সোৱাদটো দুগুণ কৰি তোলে। গতিকে আপোনালোকেও ম'মৰ ষ্টাফিং বনালে অকণমান হ'লেও মিঠাতেল তাতে দিবই। এয়া মই একেবাৰে শেষত সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। আপোনালোকে ইয়াতে ইচ্ছা কৰিলে আজিনামোটোও দিব পাৰে, কাৰণ দোকানৰ ম'ম'বোৰত আজিনামোটো দিয়া থাকে। মই কিন্তু ইয়াতে আজিনামোটো দিয়া নাই। এতিয়া মই এই গোটেইখিনি বস্তু হাতেৰে খুব ধুনীয়াকৈ মিহলাই ল'ম আৰু 10 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম। তেতিয়ালৈ মই ম'মৰ ষ্টিমাৰটোকে ৰেডি কৰি ল'ম। যিসকলৰ ষ্টিমাৰ নাই তেওঁলোকে এনেকুৱা ধৰণৰ এখন কাঁহী লৈ ল'ব আৰু ইয়াতে অকণমান ৰিফাইন তেল দি ভালকৈ চাৰিওফালে সানি ল'ব, কাৰণ এনেকুৱা ধৰণৰ কাঁহীটো আমাৰ সকলোৰে ঘৰত থাকে, নহয় জানো? গতিকে আপোনালোকে ষ্টিমাৰ, খৰাহী বিচাৰি হাবাথুৰি খাব নালাগে। এনেকুৱা ধৰণৰ এখন সাধাৰণ কাঁহীতে আপোনালোকে অতি সহজতে ম'ম' বনাই খাব পাৰিব। কাঁহীখন অকণমান দ হ'লে বেছি ভাল হয়, তেতিয়া আমাৰ ম'ম'খিনি ষ্টিম কৰিবলৈ সুবিধা হয়। আৰু লগতে মই ষ্টিমাৰটোতো অলপ তেল সানি লৈছোঁ। যিসকলৰ ষ্টিমাৰ আছে তেওঁলোকৰতো বাৰু কথাই নাই, ষ্টিমাৰতে বনাব পাৰিব। ম'ম'খিনি আপোনালোকে কাঁহী বা ষ্টিমাৰ যিহতে নবনাওক কিয় এনেকৈ অকণমান তেল সানি ল'ব লাগে, তেতিয়া ম'ম'খিনি এৰুৱাবলৈ সুবিধা হয়। এয়া আমাৰ ষ্টিমাৰ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি অলপ ছাইড কৰি থৈ দিওঁ আৰু চাই গৈ থাকক আপোনালোকে মই ম'ম'খিনি কেনেকৈ বনাওঁ। এইফালে আমাৰ ম'মৰ ষ্টাফিংখিনিও মেৰিনেট কৰা 10 মিনিট হৈ গ'ল। ময়দাখিনিও আধা ঘণ্টা ৰেষ্ট কৰা হৈ গৈছে। ম'ম'খিনি বনোৱাৰ আগতে মই ময়দাখিনি আকৌ এবাৰ 1 মিনিটমানৰ কাৰণে ভালকৈ মঠি ল'ম। এতিয়া মই ময়দাখিনিৰ পৰা সৰু সৰু কেইটামান বল বনাই ল'ম। বলকেইটা আপোনালোকে নিজৰ পছন্দ অনুযায়ী বনাব। ডাঙৰ সৰু যেনেকৈ ভাল পায় তেনেকৈ বনাই ল'লে হ'ল।
ময়দাখিনি মোৰ বল বনোৱা হৈ গ'ল। এয়া চাওক সাইডত মই অকণমান শুকান ময়দাও লৈ লৈছোঁ। এতিয়া মই বলটোত অকণমান শুকান ময়দা লগাই এখন পাতল ৰুটি বনাই ল'ম। যদি আপোনালোকে একেবাৰতে বহুত বেছি বল বনাই লয় তেনেহ'লে বলবোৰ ঢাকি থৈ দিব, নহ'লে ময়দাখিনি শুকাই যায় আৰু মমোবোৰ বনাবলৈ কষ্ট হয়। মই প্ৰথমে 5খন ৰুটি বনাই লৈছোঁ। মমোৰ ৰুটিবোৰ সদায় পাতলকৈ বনাব লাগে, তেতিয়াহে মমোটো খাবলৈ সোৱাদ হয়। ষ্টাফিংখিনি মই মাজত এনেকৈ অলপ দ কৰি লৈছোঁ যাতে চব্জিত থকা এক্সট্ৰা পানীখিনি ওলাই যায়, নহ'লে মমোৰ চেপটো দিবলৈ কষ্ট হৈ যায়, মমোকেইটা খুলি যাব। এতিয়া মই একেবাৰে সহজ চেপ এটা দেখুৱাই দিওঁ আপোনালোকক। এই চেপটো অতি সহজতে সকলোৱে বনাব পাৰিব। প্ৰথমে এখন ৰুটি লৈ লৈছোঁ এনেকৈ। এতিয়া মই ইয়াতে ডাঙৰ চামুচ এখনেৰে এচামুচ মমোৰ ষ্টাফিংটো দি দিম। ষ্টাফিংখিনি বহুত বেছিও দি নিদিব, নহ'লে মমোটো বনাবলৈ অসুবিধা হ'ব, আৰু একেবাৰে কমাই নিদিব, তেতিয়া মমোটো খাবলৈ সোৱাদ নহ'ব। ঠিক জোখৰটোহে দিব। এতিয়া মই ৰুটিখন এনেকৈ জাপি দিছোঁ আৰু ছাইডবোৰ এনেকৈ আঙুলিৰে ভালকৈ দবাই জইন কৰি দিছোঁ। এতিয়া মই মমোটো হাতত এনেকৈ লৈ লৈছোঁ। এটা ছাইড আনটো ছাইডৰ লগত এনেকৈ লগাই ভালকৈ জইন কৰি দিছোঁ। এই ছাইডটো ভালকৈ দবাই দিব, নহ'লে মমোটো খুলি যাব পাৰে। এয়া চাওক, দেখিলে নহয় কিমান সহজ এই মমোৰ চেপটো। আন এটা একেবাৰে সহজ মমোৰ চেপ। এয়া চাওক, ৰুটিখনত মই ষ্টাফিং এনেকৈ লৈ ল'লোঁ। এয়া চাওক, ৰুটিখন মই এনেকৈ ধৰি লৈছোঁ 2খন হাতেৰে। এতিয়া মই এনেকৈ মাজলৈ আনি ভালকৈ জইন কৰি দিছোঁ। ভালকৈ আঙুলিৰে দবাই দিব যাতে জইন লাগি যায়, আৰু এই 2টা ছাইডো মাজলৈ এনেকৈ আনি ভালকৈ জইন কৰি দিছোঁ। এতিয়া ছাইডবোৰ এনেকৈ আঙুলিৰে ভালকৈ দবাই জইন কৰি দিছোঁ। এয়া চাওক, এই মমোটো দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু বনাবলৈও কিমান সহজ নহয় জানো। এয়া চাওক, কেইটামান মই অলপ বেলেগ চেপৰ মমো বনাই ল'লোঁ। মমোখিনি মোৰ বনোৱা হৈ গ'ল। কাঁহীখনত মই এনেকৈ অলপ গেপ দি মমোকেইটা লৈ লৈছোঁ। এইখিনিতে মই আপোনালোকক এটা কথা কৈ থৈ দিওঁ, যদি আপোনালোকে একেলগে বহুতখিনি মমো বনাই লয় তেনেহ'লে মমোখিনি ঢাকি থ'ব, নহ'লে মমোখিনি শুকাই যাব। এতিয়া মই গেছটো জ্বলাই কেৰাহী এখন পাতি দিছোঁ, আৰু কেৰাহীটোত এডাল ষ্টেণ্ড এনেকৈ বহাই দিছোঁ। এতিয়া মই ষ্টেণ্ডডালৰ লেভেলত পানী দি দিছোঁ। পানীখিনি কিন্তু ষ্টেণ্ডডালৰ লগত একে লেভেলতে দিব, তাতকৈ বেছি পানী নিদিব, নহ'লে আমাৰ কাঁহীখনত পানী সোমাই যাব। যদি আপোনালোকৰ ষ্টেণ্ড নাথাকে তেনেহ'লে এটা ডাঙৰ বাতি লৈ ল'ব আৰু বাতিটোত পানী ভৰাই ল'ব, আৰু কেৰাহী আৰু বাতিৰ পানী সমান লেভেল কৰি ল'ব। আন এটা ছাইডত মই ষ্টিমাৰতো পানী বহাই দিছোঁ। এতিয়া মই পানীখিনি উতলিবলৈ দিম। এয়া চাওক, পানীখিনি উতলা আহি গৈছে। এতিয়া মই কাঁহীখন ষ্টেণ্ডডালৰ ওপৰত খুব সাৱধানে বহাই দিম। এয়া চাওক, দেখিছে নহয় আপোনালোকে, কাঁহীখনৰ ছাইডেৰে ভাপ ওলাই আছে। এই ভাপটোতে আমাৰ মমোখিনি সিজিব। কাঁহীখন থওঁতে আপোনালোকে মন কৰিব যাতে কাঁহীখনৰ ছাইডেৰে ভাপ ওলাই থাকে। এইটো কাৰণতে মই কৈছিলোঁ আপোনালোকক কাঁহীখন অকণমান দ কৰি ল'ব বুলি। এতিয়া মই মমোখিনি ঢাকি দিছোঁ আৰু এইখিনি 15-20 মিনিটমানলৈ সিজিবলৈ দিম। এইফালে মই ষ্টিমাৰতো মমো বহাই দিছোঁ আৰু গেছৰ ফ্লেমটো মই হাইতে ৰাখিছোঁ। 15 মিনিটৰ পিছত চাওক, এয়া আমাৰ মমোখিনিত এটা ধুনীয়া জিলিকনি আহিছে, তাৰমানে আমাৰ মমোখিনি ৰেডি হৈ গৈছে। এইফালে মই আপোনালোকক ষ্টিমাৰতো দেখুৱাই দিছোঁ। এয়া চাওক, আমাৰ এইখিনি মমো হৈ গৈছে। মমো কিন্তু সদায় গৰমেহে খাব লাগে, তেতিয়াহে মমো খোৱাৰ আচল মজাটো পায়। আৰু যদি কিবা কাৰণ মমোখিনি ঠাণ্ডা হৈ যায় তেনেহ'লে ষ্টিমাৰতে হওক বা কাঁহীতে হওক আকৌ একে পদ্ধতিৰে মমোখিনি গৰমাই ল'ব। এতিয়া মই গৰমে প্লেট এখনত কেইটামান মমো লৈ লৈছোঁ। এয়া লৈছোঁ ঘৰতে বনোৱা টমেটো চচ। একেলগে লৈ লৈছোঁ মমোৰ চাটনি বা চেজৱান চাটনি বুলিও ক'ব পাৰি, আৰু এটা সেউজীয়া ধনিয়াৰ চাটনি। যদি আপোনালোকে এতিয়াও মোৰ মমোৰ চাটনি আৰু টমেটো চচৰ ৰেচিপিটো চোৱা নাই তেনেহ'লে ভিডিঅ'টোৰ শেষত লিংকটো দিয়া আছে, চাব পাৰিব। এয়া মই লগতে লৈ লৈছোঁ এটা ভেজ চুপ।
গতিকে বন্ধুসকল আপোনালোকে এনেকৈ ঘৰতে ম'ম' বনাওক আৰু পৰিয়ালৰ সকলো সদস্যৰ লগত উপভোগ কৰক বহুত ভাল লাগে আৰু মোৰ এই ম'ম' ৰেচিপিটো কেনে লাগিলে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ আহিম এটা নতুন ৰেচিপিৰ সৈতে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ